লকডাউনটো যদি সমাধান হয়তো লকডাউন দিব পাৰি কিন্তু লকডাউনটো দিয়াৰ পিছতে সাতদিন পিছত যেতিয়া লকডাউন খুলিব লাগিব তাৰপিছতো কভিড পেচেণ্ট পাম তেতিয়া আকৌ মানুহে ক'ব লকডাউন দিলে কি হ'ল আকৌ কভিডটো ওলাই থাকিলে গতিকে আপোনাৰ লগত থকা পাশুপাত অস্ত্ৰডাল আপুনি তেতিয়া ব্যৱহাৰ কৰিব লাগিব যেতিয়া শত্ৰুপক্ষক আন ধৰণে দমন কৰিব নোৱাৰি এতিয়া যিহেতু আমি আন ধৰণেও তাক দমন কৰি থাকিব পাৰিছোঁ সেইকাৰণে মই ভাবোঁ যে পাখুপাত অস্ত্ৰডাল এতিয়াই উলিয়াই দিয়াৰ প্ৰয়োজন নাই কিন্তু পঞ্চাছ হাজাৰ টেষ্টিঙৰ পিছত আমি যদি বিশাল অংক এটা পজিটিভ পাই যাওঁ তেতিয়াহ'লেতোতো ৰাইজৰ সন্মুখত আমি ডাটাটো দিম আৰু ৰাইজে তেতিয়া বুজি পাব যে আমি কিয় লকডাউন দিছোঁ নহ'লে লকডাউন দিলে যিসকল মানুহৰ হাতৰ পৰা কাম ওলাই যায় তেওঁলোকে চৰকাৰখনৰ প্ৰতি তেওঁলোকৰ মনোভাৱটো অলপ বেয়া হয় যে মোৰ ডেইলি ৱেজ কৰি আছোঁ মই নাপিতৰ কাম কৰোঁ মই ডেইলি ৱেজ কৰোঁ মই কোনোবা দোকানত মই ৱেজ আৰ্ণিং কৰোঁ সেইকাৰণে যিধৰণে আগৰ তিনি সপ্তাহ লকডাউন দিওঁতে এটা উদ্দেশ্য আছিল যে ভাৰতখন ইটালীৰ দৰে নহওক তেনেকুৱা এটা পৰিৱেশ যেতিয়া অসমত আহিব যে হয় অসমখন বোম্বাইৰ দৰে নহওক অসমখন দিল্লীৰ দৰে নহওক সেই পৰ্যায়তহে আমি লকডাউনৰ চিন্তা কৰিম